সৰুপথাৰ জে এন চেল চিটি মোবাইল দোকানে আগবঢ়াইছে শাৰদীয় দুৰ্গা পূজাৰ বিশেষ অফাৰ। দুৰ্গা পূজাত নতুন মোবাইল ফোন ল'ম বুলি ভাবিছে নেকি? তেনেহলে চিন্তাৰ কোনো কাৰণ নাই, কাৰণ সৰুপথাৰ নগৰ জে এন চেল চিটি নামৰ মোবাইল দোকানখনে শাৰদীয় দুৰ্গা পূজাত গ্ৰাহকৰ বাবে লৈ আহিছে নানান আকৰ্ষণীয় উপহাৰ। আইফোন, স্যামসাং, ওপো, ভিভো, রিয়েলমি, রেডমি, ওয়ান প্লাস ইত্যাদি সকলবোৰ কোম্পানীৰ মোবাইল ফোনেই এই দোকানখনত উপলব্ধ। শারদীয় দুর্গাপূজার বাবে জে এন্ড সেল সিটি ভিভো কোম্পানি আগবাইছে একোটিক সুন্দর পানির বটল আর স্যামসাং কোম্পানি আগবাইছে একোটিক সুন্দর বেগ। আনহাতে দোকানখনের ফালেরপরাও গ্রাহকর আগবাইছে বিভিন্ন অফার। গ্রাহকে যদি 10,000 টাকা আর তার উপর মোবাইল ফোন কিনি নিয়ে লাভ করব একোটিক নেকব্যান্ড, হেডফোন, স্মার্ট ওয়াচ, ব্লুটুথ হেডফোন ইত্যাদি। গতিকে পলম নকৰি আজিয়ে আহি আপোনাৰ মৰমৰ মোবাইল ফোনটো লৈ যাওক আৰু লাভ কৰক আকৰ্ষণীয় উপহাৰ। জে এণ্ড চেল চিটিত বিভিন্ন ফাইনেন্স যোগেও আপোনালোকে অতি কম ডাউন পেমেণ্টত মোবাইল ফোন ক্ৰয় কৰিব পাৰিব। দোকানৰ ঠিকনা জে এণ্ড চেল চিটি, সৰুপথাৰ টাউন, অসম গ্ৰামীণ বিকাশ বেংকৰ তলত। যোগাযোগৰ নম্বৰ 9854558144 নাইবা 9706856050 নম্বৰত। বংশীবাসী ৰাইজক দুৰ্গা পূজাৰ শুভেচ্ছা থাকিল। আমাৰ ইয়াত সকলো ধৰণৰ মোবাইল পাব আপুনি, অপ' ভিভ' চেমচাং ৰিয়েলমি। পূজাৰ ষ্টক আহিছে, বহুত ভাল ভাল মডেল আহিছে, নতুন কিছুমান মডেল আহিছে আৰু কোম্পানীৰ ফালৰ পৰা অফাৰ চলি আছে আৰু আমাৰ দোকানীৰ ফালৰ পৰাও আমি এটা অফাৰ চলাইছোঁ। যিকোনো 10,000 ওপৰৰ ফোন ল'লে আপুনি নেকবেণ্ড, স্মাৰ্ট ৱাচ, হেড ব্লুটুথ হেডফোন, নৰ্মেল হেডফোন এইকেইটা পাব আপোনালোকে। অপ' ভিভ' ৰিয়েলমি চেমচাং যিকোনো মোবাইল আপোনালোকে ফাইনেন্সত ল'ব পাৰিব। অতি কম ডাউন পে'মেণ্টতে আপোনালোকে ক্ৰয় কৰি নিজৰ বনাব পাৰিব। ইয়াত ফাইনেন্স আছে, আমাৰ বাজাজ ফাইনেন্স আছে, চেমচাং ফাইনেন্স আছে, টি ভি এছ ফাইনেন্স নতুনকৈ আমাৰ ইয়াত আহিছে আৰু অপ' ডি এম আই ফাইনেন্স বুলি নতুনকৈ আহিছে। তো আপোনালোকে 4-5টা ফাইনেন্স আছে, যিকোনো এটা ফাইনেন্সত আপোনালোকে ল'ব পাৰিব। আইফোনৰ ভেৰাইটিজ মডেল আছে, 13ৰ পৰা ষ্টাৰ্ট আছে, 13, 14, 15, 16, এতিয়া নতুন মডেল আহিছে, 16ও ল'ব পাৰিব আপোনালোকে। গতিকে আহক আপোনালোকে আমাৰ জে এণ্ড চেল চিটিলৈ আৰু পূজাত নতুন মোবাইল লওক আৰু গিফ্টখিনি লৈ যাওক আপোনালোকে। আমাৰ সৰুথাৰ জে এণ্ড চেল চিটি সৰুথাৰ টাউনত আপোনাৰ আসাম গ্ৰামীণ বিকাশ বেংকৰ তলত আছে,